এইটো মানে মালখানাটো চাফা কৰিছেন ৰাখিব তাত ন আজি পুরা সাফা কৰিব লগা হৈছে আৰু ন আলু এইটো ক'ত আছিলে ভিতৰত এইটো মানে মালখানাটো চাফা কৰিছেন ৰাখিব তাত ন আজি পুরা সাফা কৰিব লগা হৈছে আৰু ন আলু এইটো ক'ত আছিলে ভিতৰত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ